নমস্কাৰ বন্ধুসকল, মই লক্ষ্যজিত আৰু আপোনালোকে চাই আছে জ্ঞান বিকাশ। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ খেল জগতৰ লগত জড়িত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, যিকেইটা প্ৰশ্ন উত্তৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত আহি থাকিব পাৰে। বিশেষকৈ আহি থকা অসম পুলিচৰ SI আৰু UBIB কনষ্টেবলৰ লগতে অসম চৰকাৰৰ যি কম্বাইন এক্সাম হ'ব, সেই এক্সামবোৰৰ বাবে গুৰুত্বপূৰ্ণ হোৱাকৈ সকলো প্ৰশ্ন যুগুতাই অনা হৈছে। যিসকল পৰীক্ষাৰ্থীয়ে সেই সকলো পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে, তেওঁলোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা অন্তলৈকে অকণো স্কিপ নকৰাকৈ চাই যাব। ইয়াত আপোনালোকৰ যথেষ্ট দৰকাৰী হোৱা কিছুমান তথ্য আগবঢ়োৱা হৈছে। আহক আমি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে, অলিম্পিক সোণৰ মেডেলটোত কিমান শতাংশ সোণ থাকে? অলিম্পিকৰ যিটো গ'ল্ড মেডেল অৰ্থাৎ সোণৰ মেডেল, সেই সোণৰ মেডেলটোত কিমান শতাংশ সোণ থাকে? প্ৰশ্নটো সেইটো হৈছে, প্ৰশ্নটোৰ উত্তৰ হ'ব যিটো ক অপশ্যনত আছে, 5.02%। অলিম্পিকৰ সোণৰ মেডেলটোত 5.02% সোণ থাকে। এইটো প্ৰশ্ন আপোনালোকে এটা কথা মন দিব, ইয়াত আপোনালোকে বহুতে ভুল কৰে, 5.20 মানে 5.2 বুলি ক'লে এইটো বুজে, এইটো নহয়, এইটো এটা ভুল উত্তৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে 5.02%, এইটোৱে শুদ্ধ উত্তৰ, যিটো অলিম্পিকৰ গ'ল্ড মেডেলটোত গ'ল্ড থাকে 5.02%। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ি যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে, বিশ্বকাপ ক্ৰিকেটত মেন অফ দ্য মেচ লাভ কৰা প্ৰথম ক্ৰিকেটাৰজন কোন? বিশ্বকাপ ক্ৰিকেটত মেন অফ দ্য মেচ বঁটা লাভ কৰা প্ৰথম ক্ৰিকেটাৰজন কোন? এজন হৈছে খ অপশ্যনত থকা ডেনিছ এমিছ। ইংলেণ্ডৰ প্ৰাক্তন অপেনিং বেটছমেন ডেনিছ এমিছ আছিল বিশ্বকাপ ক্ৰিকেটৰ মেন অফ দ্য মেচ লাভ কৰা প্ৰথমগৰাকী ক্ৰিকেটাৰ, আৰু তেওঁ আছিল বিশ্বকাপ ক্ৰিকেটত শতক অৰ্জন কৰা প্ৰথমগৰাকী ক্ৰিকেটাৰ। সেই কথা দুটা আপোনালোকে মনত ৰাখি থ'ব। আৰু ভাৰতীয় প্ৰথম ক্ৰিকেটাৰ যিজনে বিশ্বকাপত মেন অফ দ্য মেচ লাভ কৰিছিল বুলি সুধিলে আপোনালোকে এইটো মনত ৰাখিব, সেইজন আছিল ফাৰুখ ইঞ্জিনিয়াৰ। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো। পৰৱৰ্তী প্ৰশ্নটো হৈছে, ভাৰতৰ আটাইতকৈ পুৰণি ফুটবল ক্লাবটোৰ নাম কি? ভাৰতৰ আটাইতকৈ পুৰণি ফুটবল ক্লাবটোৰ নাম হৈছে, যিটো গ অপশ্যনত আছে, মোহনবাগান। পশ্চিমবংগৰ মোহনবাগান ফুটবল ক্লাবটোৱে হৈছে ভাৰতৰ আটাইতকৈ পুৰণি ফুটবল ক্লাব। পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়ি যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে, উড়ন্ত শিখ বুলি কোনজন ক্ৰীড়াবিদক জনা যায়? উড়ন্ত শিখ, এই উপনামেৰে কোনজন ক্ৰীড়াবিদক জনা যায়? তেওঁ হৈছে মিলখা সিং। তেওঁ বহুত দ্ৰুতভাৱে দৌৰিব পাৰিছিল বাবে তেওঁক উড়ন্ত শিখ বুলি জনা গৈছিল। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়োঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে, ভলীবল খেলৰ স্ৰষ্টা কোন? ভলীবল খেল কোনে আৰম্ভ কৰিছিল? ভলীবল খেলৰ স্ৰষ্টা হৈছে ক অপশ্যনত থকা উইলিয়াম মৰ্গান। উইলিয়াম মৰ্গানক ভলীবল খেলৰ স্ৰষ্টা বুলি জনা যায়। পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ি যাওঁ। পিছৰ প্ৰশ্নটো হৈছে, বছৰৰ কোনটো তাৰিখত উইম্বলডন প্ৰতিযোগিতা আৰম্ভ হয়? উইম্বলডন যি টেনিছ প্ৰতিযোগিতা, এই টেনিছ প্ৰতিযোগিতা কোন তাৰিখে আৰম্ভ হয়? এই প্ৰতিযোগিতাখন প্ৰতি বছৰে 24 জুন তাৰিখে আৰম্ভ হয়। মনত ৰাখিব, উইম্বলডন প্ৰতিযোগিতা প্ৰতি বছৰে 24 জুন তাৰিখে আৰম্ভ হয়। পৰৱৰ্তী প্ৰশ্নটো হৈছে, তলৰ কোনটো ৰং অলিম্পিক প্ৰতীকত নাই? অলিম্পিক প্ৰতীকত কোনটো ৰং নাই বুলি কৈছে, কোনটো ৰং হ'ব? ইয়াৰ ভিতৰত গ অপশ্যনত থকা বেঙুনীয়া ৰংটো অলিম্পিক প্ৰতীকত নাই। অলিম্পিক প্ৰতীকত মুঠ কেইটা ৰং আছে? মুঠ 5টা ৰং আছে। কি কি আছিলে? ৰঙা, হালধীয়া, নীলা আৰু কি কি আছিলে? বগা আৰু সেউজীয়া। মুঠ 5টা ৰং আছিল, সেই 5টা আপোনালোকে মনত ৰাখিব, ৰঙা, হালধীয়া, নীলা, বগা আৰু সেউজীয়া। পৰৱৰ্তী প্ৰশ্নটো হৈছে, বিশ্বকাপ ফুটবল প্ৰথমে কেতিয়া আৰম্ভ হয়? বিশ্বকাপ ফুটবল প্ৰথমে কোন চনত আৰম্ভ হৈছিল? বিশ্বকাপ ফুটবল পোনপ্ৰথমে আৰম্ভ হৈছিল, যিটো আপোনালোকৰ ঘৰ অপশ্যনত আছে, 1930 চনত। 1930 চনত পোনপ্ৰথমে বিশ্বকাপ ফুটবলৰ আৰম্ভ হৈছিল। আৰু ক'ত আৰম্ভ হৈছিল? আৰম্ভ হৈছিল উৰুগুৱে চহৰত আৰম্ভ হৈছিল। আৰু প্ৰথম বৰ্ষৰ যি বিশ্বকাপ বিজয়ী দল আছিল, সেইটো আছিল উৰুগুৱে দলটো। মনত ৰাখিব এইকেইটা গুৰুত্বপূৰ্ণ কথা, প্ৰথম বিশ্বকাপ ফুটবলত বিজয়ী কোন আছিল বুলি ক'লে, তেওঁ সেইটো আছিল উৰুগুৱে। আৰু প্ৰথমতে বিশ্বকাপ ফুটবলক কি নামেৰে জনা গৈছিল? বৰ্তমান আমি ফিফা বুলি জানো, কিন্তু পূৰ্বতে ইয়াক কি বুলি জনা গৈছিল? ইয়াক জনা গৈছিল জুলে ৰিমে কাপ বুলি জনা গৈছিল। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো। পৰৱৰ্তী প্ৰশ্নটো হৈছে, প্ৰথম বিশ্বকাপ ক্ৰিকেট কোন চনত আয়োজন কৰা হৈছিল? বিশ্বকাপ ক্ৰিকেট পোনপ্ৰথমে কেতিয়া আয়োজন কৰা হৈছিল? বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতা পোনপ্ৰথমে 1975 চনত আয়োজন কৰা হৈছিল। ক'ত আয়োজন কৰা হৈছিল? ইংলেণ্ডত আয়োজন কৰা হৈছিল। আৰু বিজয়ী কোন আছিল প্ৰথম বিশ্বকাপ ক্ৰিকেটৰ? বিজয়ী আছিল ৱেষ্ট ইণ্ডিজ বিজয়ী আছিল, আৰু সেই দলৰ অধিনায়ক আছিল ক্লাইভ লয়েড। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ি যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে, এছিয়ান গেমছৰ আৰম্ভণি কোন চনত হৈছিল? এছিয়ান গেমছৰ আৰম্ভণি কেতিয়া হৈছিল? এছিয়ান গেমছৰ আৰম্ভণি হৈছিল 1951 চনত। 1951 চনত পোনপ্ৰথমভাৱে 1951 চনত এছিয়ান গেমছৰ আয়োজন হৈছিল। আৰু ক'ত আয়োজন কৰা হৈছিল? নতুন দিল্লীত আয়োজন কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্নটো হৈছে, পেলেৰ জাৰ্চি নম্বৰ কিমান? মহান ফুটবল তাৰকাৰ পেলৰে জাৰ্চি নম্বৰ কিমান? পেলৰ জাৰ্চি নম্বৰ হৈছে গ অপশ্যনত থকা 10। পেলে আছিল বিশ্বকাপৰ মানে ফুটবল ক্ৰীড়া জগতৰ এজন কিংবদন্তী ফুটবলাৰ, আৰু তেওঁ সৰ্বমুঠ কিমানটা গ'ল স্ক'ৰ কৰিছে বুলি ক'লে, এইটো লাগিব আপোনালোকে 1278টা গ'ল তেওঁ কৰিছে সৰ্বমুঠ। পিছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। পিছৰ প্ৰশ্নটো হৈছে,
বা আধুনিক অলিম্পিকৰ জন্মদাতা কোন? আধুনিক অলিম্পিকৰ জন্মদাতা হৈছে যিটো ঘৰ অপশ্যনত আছে পিয়েৰ কুবাৰ্টিন। পিয়েৰ কুবাৰ্টিনক আধুনিক অলিম্পিকৰ জন্মদাতা বুলি জনা যায়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো। পৰৱৰ্তী প্ৰশ্নটো হৈছে ভূটানৰ জাতীয় খেল কি? ভূটানৰ জাতীয় খেল হৈছে ক অপশ্যনত থকা আৰ্চাৰী। আৰ্চাৰী বা ধনুবিদ্যাক ভূটানৰ জাতীয় খেল বুলি কোৱা হয়। পিছৰ প্ৰশ্নটো হৈছে ভাৰতীয় টেষ্ট ক্ৰিকেটৰ প্ৰথম অধিনায়ক কোন আছিল? প্ৰথম অধিনায়কজন আছিল খ অপশ্যনত থকা চিকে নাইডু। চিকে নাইডু আছিল ভাৰতীয় টেষ্ট ক্ৰিকেটৰ প্ৰথমগৰাকী অধিনায়ক। আৰু বৰ্তমানৰ টেষ্ট অধিনায়ক কোন? বৰ্তমানলৈকে টেষ্ট ক্ৰিকেটৰ অধিনায়ক ঘোষণা কৰা হোৱা নাই। বিৰাট কোহলি আছিল। বিৰাট কোহলিয়ে শেহতীয়াকৈ অৱসৰ পদৰ পৰা অব্যাহতি লোৱাত বৰ্তমানলৈকে ভাৰতীয় দলটো টেষ্ট অধিনায়কৰ কোনো ঘোষণা কৰা হোৱা নাই। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে বেছবলৰ এটা দলত কিমানজন খেলুৱৈ থাকে? বেছবলৰ এটা দলত খেলুৱৈ থাকে মুঠ 9 জন। 11 জন থাকে ক্ৰিকেট আৰু ফুটবলত, আৰু বাকী 7 জন থাকে ক'ত? থাকে কাবাডীত থাকে। মনত ৰাখিব এইকেইটা কথা। পৰৱৰ্তী প্ৰশ্নটো হৈছে টেষ্ট ক্ৰিকেটত শতক অৰ্জন কৰা প্ৰথম ভাৰতীয় ক্ৰিকেটাৰজন কোন? যিটো ঘৰ অপশ্যনত আছে লালা অমৰনাথ। লালা অমৰনাথ আছিল টেষ্ট ক্ৰিকেটত শতক অৰ্জন কৰা প্ৰথমগৰাকী ভাৰতীয় ক্ৰিকেটাৰ। আৰু টেষ্ট ক্ৰিকেটত 10,000 ৰাণ সম্পূৰ্ণ কৰা প্ৰথম ক্ৰিকেটাৰ কোন বুলি ক'লে সেইটো ভাবিব সুনীল গাভাস্কাৰ। চিকে নাইডু আছিল ভাৰতৰ প্ৰথম টেষ্ট অধিনায়ক। আৰু শচীন টেণ্ডুলকাৰৰ বিষয়ে সকলোৱে জানে। এদিনীয়া আৰু টেষ্ট ক্ৰিকেটত বৰ্তমানলৈকে সৰ্বাধিক ৰাণ সংগ্ৰহকাৰী বেটছমেন বুলি ক'লে শচীন টেণ্ডুলকাৰৰ নামেই আহিব। শচীন টেণ্ডুলকাৰৰ নামত বহুত অভিলেখ আছে এনেধৰণৰ। ক্ৰিকেট ইতিহাসত 100টা শতক অৰ্জন কৰা প্ৰথম বেটছমেন বুলি ক'লেও শচীন টেণ্ডুলকাৰ প্ৰথম আৰু একমাত্ৰ বেটছমেন শচীন টেণ্ডুলকাৰ। মনত ৰাখিব এইকেইটা কথা। পিছৰ প্ৰশ্নটো হৈছে অলিম্পিকত স্বৰ্ণপদক লাভ কৰা প্ৰথম ভাৰতীয় কোন? অলিম্পিকত স্বৰ্ণপদক লাভ কৰা প্ৰথম ভাৰতীয়জন আছিল অভিনৱ বিন্দ্ৰা। অভিনৱ বিন্দ্ৰাই অলিম্পিকত স্বৰ্ণপদক লাভ কৰিছিল। পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো। পিছৰ প্ৰশ্নটো হৈছে এটা বাস্কেটবল দলত কিমানজন খেলুৱৈ থাকে? মুঠ খ অপশ্যনত থকা 5 জন খেলুৱৈ থাকে। 9 জন ক'ত থাকে বুলি কৈছিলোঁ আপোনালোকক? বেছবলত থাকে 9 জন থাকে বেছবলত, আৰু বাস্কেটবলত থাকে 5 জন, 11 জন ক্ৰিকেট ফুটবল হকী আদিত থাকে, আৰু 7 জন কাবাডী খেলত থাকে। পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে বৃহত্তম ফুটবল ষ্টেডিয়াম মাৰাকানা ক'ত আছে? কোন দেশত অৱস্থিত? মাৰাকানা নামৰ এই ষ্টেডিয়ামটো যিটো ঘ অপশ্যনত আছে ব্ৰাজিলত অৱস্থিত, এইটো আছে বিশ্বৰ ভিতৰত সকলোতকৈ ডাঙৰ ফুটবল ষ্টেডিয়াম। পৰৱৰ্তী প্ৰশ্নটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ জাতীয় খেল হৈছে ঘ অপশ্যনত থকা বেছবল। বেছবল হৈছে আমেৰিকাৰ জাতীয় খেল। আৰু বেছবল এটা দলত কিমানজন খেলুৱৈ থাকে বুলি কৈছিলোঁ? বেছবলৰ এটা দলত মুঠ খেলুৱৈৰ সংখ্যা 9 জন। পিছৰ প্ৰশ্নটোলৈ যাওঁ। পিছৰ প্ৰশ্নটো হৈছে কোন চনত প্ৰথমবাৰৰ বাবে অলিম্পিকত হকী খেলৰ অন্তৰ্ভুক্ত কৰা হৈছিল? অন্তৰ্ভুক্তি হৈছে 1908 চনত। 1908 চনত প্ৰথমবাৰৰ বাবে অলিম্পিকত হকী খেল অন্তৰ্ভুক্ত কৰা হৈছিল। আৰু ক'ত হৈছিল সেই প্ৰতিযোগিতাখন? হৈছিল গ্ৰীচত। মনত ৰাখিব গ্ৰীচত হোৱা অলিম্পিকত প্ৰথমবাৰৰ বাবে হকী খেল অন্তৰ্ভুক্ত কৰা হৈছিল। পিছৰ প্ৰশ্নটো হৈছে প্ৰথমখন আধুনিক অলিম্পিক প্ৰতিযোগিতা কোন চনত আৰম্ভ কৰা হৈছিল? আধুনিক অলিম্পিকৰ প্ৰথমখন প্ৰতিযোগিতা আৰম্ভ হৈছিল 1896 চনত। কোন ঠাইত? এথেন্সত। এথেন্স চহৰত প্ৰথমবাৰৰ বাবে আধুনিক অলিম্পিক প্ৰতিযোগিতা আৰম্ভ কৰা হৈছিল। পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় খেল আমি বহুতে হকী বুলি জানো, কিন্তু এইটো এটা ভুল উত্তৰ। বৰ্তমান সময়ত ভাৰতৰ কোনো ধৰণৰ ৰাষ্ট্ৰীয় খেল নাই। এইটো এটা বহুতে কনফিউজন থাকে, বহুতে কয় হকীটো ভাৰতীয় ৰাষ্ট্ৰীয় খেল বুলি, কিন্তু হকী ইয়াৰ ৰাষ্ট্ৰীয় খেল নহয়। এইটো এটা ভুল উত্তৰ। আপোনালোকে ইয়াৰ হকীৰ কোনো ভাৰতৰ কোনো ৰাষ্ট্ৰীয় খেল নাই, ইয়াৰ উত্তৰ ওপৰৰ এটাও নহয়, শুদ্ধ হ'ব। পিছৰ প্ৰশ্নটো হৈছে মাৰাথনৰ মুঠ দূৰত্ব কিমান? মাৰাথনৰ যি দৌৰ হয় এই মাৰাথন দৌৰ প্ৰতিযোগিতাৰ মুঠ দূৰত্ব কিমান? মুঠ দূৰত্ব হৈছে যিটো ঘৰ অপশ্যনত আছে 42.19 কিলোমিটাৰ। মাৰাথন দৌৰৰ মুঠ দূৰত্ব 42.19 কিলোমিটাৰ। পৰৱৰ্তী প্ৰশ্নটো হৈছে ভাৰতীয় ফুটবলৰ পিতৃ কোন? ভাৰতীয় ফুটবলৰ পিতৃ বুলি ক'লে কাক জনা যায়? ভাৰতীয় ফুটবলৰ পিতৃ বুলি ক'লে যিটো ক অপশ্যনত আছে নগেন্দ্ৰ প্ৰসাদ সৰ্বাধিকাৰীক ভাৰতীয় ফুটবল জগতৰ মানে ভাৰতীয় ফুটবল ইতিহাসৰ পিতৃ বুলি জনা যায়। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পৰিল। ভিডিঅ'টো প্ৰথমৰ পৰা অন্তলৈকে চাই যোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ। যদি ভিডিঅ'টো ভাল লাগিল সকলোৱে লাইক কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, লগতে নিজৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰি দি কাষতে থকা ন'টিফিকেশ্যন বেলটো বজাই থ'ব যাতে আপোনালোকৰ বাবে প্ৰস্তুত কৰা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাবলৈ সক্ষম হয়। সকলোৱে দিনটো শুভ হওক। ধন্যবাদ।